মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এইকেইটা আমি আই ইউ পি এছ চি নামকেইটা আজি মই তোমালোকক কৰি দিম। তো এতিয়া তোমালোকে চোৱা, এতিয়া আমি ইয়াতে কি কৰিম, তো ইয়াতে তোমালোকে চোৱা, ইয়াতে দুটা ফাংচনেল গ্ৰুপ আছে, এটা এইটো হৈ গ'ল, এটা এইটো আৰু এটা এইটো, ঠিক আছে। তো এই ফাংচনেল গ্ৰুপটো এক নম্বৰ কাৰ্বনটোতে পায় আৰু এই ফাংচনেল গ্ৰুপটো কিমান পায়, দুই নম্বৰত পায়, ঠিক আছে। যিহেতু ই এক নম্বৰত পায় তো ইয়াৰ পৰা আমি নাম্বাৰিং কৰিব লাগিব। মই তলফালে নাম্বাৰিংটো কৰি দিলোঁ বাৰু, একচুৱেলি নাম্বাৰিং ওপৰফালে কৰিব লাগে। তো ওৱান টু থ্ৰী ফ'ৰ ফাইভ হৈ গ'ল, পাঁচটা কাৰ্বন আছে। এতিয়া তোমালোকে চোৱা, তো এতিয়া আমি কি কৰিম, তো ইয়াতে এই দুইটা ফাংচনেল গ্ৰুপৰ নাম, তো ইয়াতে দুইটা ফাংচনেল গ্ৰুপৰ নামটো তোমালোকে পিছত লিখিব নোৱাৰা, সেইবাবে এটা ফাংচনেল গ্ৰুপৰ নামটো তুমি আগত লিখিব লাগিব আৰু এটাৰ নাম পিছত লিখিব লাগিব। এতিয়া আমি কি কৰোঁ, এই ফাংচনেল গ্ৰুপটোৰ নামটো কি, এইটো তোমালোকে জানা, কীৰ্তন। কীৰ্তনৰ যদি, কীৰ্তনৰ যদি এই ফাংচনেল গ্ৰুপটোৰ নামটো যদি আমি পিছত লিখোঁ তেতিয়াহ'লে অন লিখোঁ, হৈ গ'ল। আৰু যদি কিবা কাৰণত আগত লিখিব লগা হয় তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ, অক্সো লিখোঁ। তো এতিয়া চাৰি নম্বৰত আছে ফ'ৰ অক্সো, আৰু পাঁচটা কাৰ্বন আছে পেণ্টেন, আৰু এক নম্বৰত কি আছে, অইক এচিড আছে। তো সেইকাৰণে ইয়াৰ নাম ফ'ৰ অক্সো পেণ্টানোইক এচিড। সেইটো তোমালোকে চাবা, মই এনেই চিম্পলি বুজাই দিছোঁ কাৰণ ইয়াততো বহুত বুজিব লগা বস্তু আছে বাৰু। এইবাৰ এইটো চোৱা, তোমালোকে মনত ৰাখিবা, যিটো ডাবল বন্ড আছে সেই ডাবল বন্ডৰ প্ৰায়ৰিটি অৰ্ডাৰ ট্ৰিপল বন্ডতকৈ বেছি, মানে ডাবল বন্ডৰ প্ৰায়ৰিটি অৰ্ডাৰটো, কাৰ্বন কাৰ্বন ডাবল বন্ডৰ প্ৰায়ৰিটি অৰ্ডাৰটো কাৰ্বন কাৰ্বন ট্ৰিপল বন্ডতকৈ বেছি দিব দিছে। তো সেইকাৰণে আমি ইয়াৰ পৰা নাম্বাৰিংটো কৰিম, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স। তো এতিয়া ইয়াতে ফাংচনেল গ্ৰুপ দুটা আছে, এটা আছে এক নম্বৰ কাৰ্বনত, তো ডাবল বন্ড মানে কি, ইন, আৰু এটা হ'ব ট্ৰিপল বন্ড, পাঁচ নম্বৰত এটা আছে, এইটো আছে পাঁচ নম্বৰত, পাঁচ নম্বৰ কাৰ্বনটোৰ লগত, তো এইটো হ'ব ট্ৰিপল বন্ড। তো ট্ৰিপল বন্ডৰ পৰা আমাৰ কি আহে, আইন আহে, তোমালোকে জানা ট্ৰিপল বন্ড মানে আইন, ডাবল বন্ড মানে কি, ইন। এইটো আছে এক নম্বৰত, এইটো আছে পাঁচ নম্বৰত, তো এতিয়া নামটো কি হ'ব, তো তোমালোকে চোৱা, ছয়টা কাৰ্বন আছে, তো ছয়টা কাৰ্বন থাকিলে আমি কি লিখোঁ, হেক্সা লিখোঁ, কাৰণ ইয়াত হেক্সেন লিখিব নোৱাৰোঁ আমি, কাৰণ ইয়াতে গোটেইকেইডাল ছিংগল বন্ড নাই, হৈ গ'ল, সেইকাৰণে আমি হেক্সা লিখিলোঁ। আৰু তোমালোকৰ কি আছে, এক নম্বৰত কি আছে কোৱা, ইন আছে, এক নম্বৰ কাৰ্বনটোৰ লগত কি আছে, ইন আছে, ইনটো মাজত লিখিলে ই এন বুলি লিখে। আৰু পাঁচ নম্বৰত কি আছে কোৱা, পাঁচ নম্বৰত কি আছে, আইন আছে, হৈ গ'ল, পাঁচ নম্বৰত আছে আইন। তো এইটো হ'ব ইয়াৰ নাম, হেক্সা ওৱান ইন ফাইভ আইন, ঠিক আছে।